ติดแล้วทุกที่เป็นยังไงท้าวฟรอกเป็นยังไงสุโฮสันลิสันเลยสันไหนบ้าตอนพลับบ้าหาไม่เลยสิมาใช่คนตุลาส่วนท้าวตุลาล็อกพอตัวไม่ก็เป็นไรอยู่ตู่ตู่ปากกษัตริย์อยากกับผู้เป็นยังไงถ้าป่วยบ่อยหน่อยเถอะยืดนี้জাজা বনৰিয়া হে বিহাৰ ফুৰ গে যা গুটেখন কামনটো একো নাই এটো ইজনী ইজনী লোকৰ মতাই ছোৱালী বোৱাই দোকাই ইজনী কে দেখিছ লোকৰ মতা খেদি খেদি দোকাই অত কাম বতাও মই লোৱা মতা ও লোৱা মতা ইজনী ইজনী যা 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 হেই যা হে আহিলে ও হাতখন কিয় মোহাই আছে এইটো কি হেণ্ডচেপ দিছে প্ৰমোদ বিহাৰ কৰিবৰ বাবে মহোদয়ৰ ওচৰত ছুটি বিচাৰি আবেদন প্ৰমোদ বিহাৰ মানে ৰচোন মহোদয় সন্মানপূৰ্বক বিনীত নিবেদন এই যে মই কমল ঠাকুৰীয়াই মহোদয়ক জনাওঁ যে বিগত দুটি প্ৰসেকৰ আগতে গাত মাহ হালধি সানি সংসাৰৰ মায়াত নিজকে নিমজ্জিত কৰি সংসাৰৰ মায়ামোহত বন্দী হৈছিলোঁ যদিও কৰ্মত তাগিদাত পৰিবাৰ গোলাঘাটত আৰু মই গুৱাহাটীত দায়িত্ব আৰু নিষ্ঠাৰে নিজৰ কৰ্মত নিয়োজিত হৈ আছোঁ এইখিনিতে মহোদয়ক জনাওঁ যে বিগত বহু মাহে আমি ইজনে আনজনৰ লগত ফোনত বাৰ্তালাপ কৰাৰ বাহিৰে কায়িকভাৱে ইজনে আনজনক দেখা নাই যাৰ ফলস্বৰূপে আমি ইজনে আনজনক বুজা পৰাত বহুত অসুবিধাৰ সৃষ্টি হৈছে এনে দুৰ্যোগৰ সময়ত কেইদিনমানৰ কাৰণে আমি প্ৰমোদ বিহাৰ কৰি সময় অতিবাহিত কৰিব পাৰিলে হয়তো দুখন হৃদয়ৰ তাপ নিমজ্জিত হ'ব আমাৰ বাবে এয়াই হ'ব মধুচন্দ্ৰিকা ব্ৰেকেটত হানি মন সেয়েহে মহোদয়ে মোক কেইদিনমানৰ ছুটি দি কৃতাৰ্থ কৰে যেন এই মহোদয়ৰ ওচৰত কাটৰ প্ৰাৰ্থনা ইতি কোমল ঠাকুৰীয়া বৰ ধুনীয়া শব্দ প্ৰয়োগ কৰিছে কিন্তু এইকাৰণে মুখত মাৰি দিলে মধুচন্দ্ৰিকা